নমস্কাৰ বন্ধুসকল, মোৰ নাম ধনশ্ৰী দাস আৰু আপোনালোক সকলোকে মই মোৰ চেনেললৈ স্বাগতম জনাইছো। আজিৰ ভিডিঅ'ত মই আপোনালোকৰ লগত আলোচনা কৰিম হিষ্ট্ৰী অপশ্যনেলৰ বিষয়ে। আপোনালোকে হিষ্ট্ৰী অপশ্যনেলৰ বাবে কি কি কিতাপ ল'ব পাৰে আৰু ইয়াৰ যিটো মেইনছৰ কাৰণে চিলেবাছ আছে সেইটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। যদি ভিডিঅ'টো শেষলৈকে চাই থাকিব, এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ইতিমধ্যে মই এডুকেশ্যনৰ অপশ্যনেলৰ বুক লিষ্টৰ লগতে চিলেবাছটো শ্বেয়াৰ কৰি এটা মই ভিডিঅ' বনাইছো। এইটো ভিডিঅ' যদি আপোনালোকে এতিয়ালৈকে চোৱা নাই, নিশ্চয় আপোনালোকে এই আই বাটনটো চাওক, তাতে মোৰ এই ভিডিঅ'টো দিয়া আছে। লগতে মই তলত ডিছক্ৰিপশ্যন বক্সত লিংকটো দি দিছো, আপোনালোকে চাই ল'ব পাৰে এডুকেশ্যনৰ ভিডিঅ'টো। প্ৰথমতে মই আপোনালোকক দেখাই লৈছো স্ক্ৰীণত যে পেপাৰ ওৱানত কি কি আছে। পেপাৰ ওৱানত হৈছে আপোনাৰ ইণ্ডিয়ান হিষ্ট্ৰী, যিহেতু আপোনালোকে দেখিছে বহুত দীঘলীয়া হয় হিষ্ট্ৰীৰ যিটো চিলেবাছ আছে। আৰু দ্বিতীয় প্ৰশ্নখন হৈছে ৱৰ্ল্ড হিষ্ট্ৰী, আপোনালোকে দেখিব পাইছে নিশ্চয় স্ক্ৰীণত। তাৰ লিংকটো তলত ডিছক্ৰিপশ্যন বক্সত দি দিছোঁ, আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে। আৰু যিহেতু হিষ্ট্ৰী অপশ্যনেলৰ চিলেবাছটো বহুত বেছি ডাঙৰ হয়, সেইকাৰণে বহুতে ল'বলৈ ভয় কৰে। কিন্তু ইয়াত এটা কথা আছে যে সকলোবোৰ ভাগৰ পৰা প্ৰশ্ন সমানে নাহে। কিছুমান ভাগৰ পৰা হয়তো খুব কম প্ৰশ্ন আহে আৰু কিছুমান ভাগৰ পৰা বহুত বেছি প্ৰশ্ন আহে। গতিকে এই ক্ষেত্ৰত আপোনালোকে এটা কাম কৰিব পাৰে, যিসমূহ আগৰ প্ৰশ্ন কাকত আছে সেইসমূহ আপোনালোকে ল'ব পাৰে। কাৰণ যেতিয়া আপোনালোকে প্ৰশ্ন কাকতসমূহ চাব, তেতিয়া আপোনালোকে এটা ধাৰণা কৰি ল'ব পাৰিব যে কোনটো ভাগৰ পৰা বেছি বেছিকে প্ৰশ্নবোৰ আহে আৰু সেইমতে আপোনালোকে নিজে তৈয়াৰী কৰিব পাৰিব। আৰু মোৰ ওচৰত ইয়াৰে প্ৰশ্ন কাকতসমূহ নাই, সেইকাৰণে মই আপোনালোকক ক'ম যে আপোনালোকে এ পি এছ চি অফিচৰ ফ্ৰণ্টত গৈ আপোনালোকে প্ৰশ্ন কাকতসমূহ তাৰ পৰা ল'ব পাৰে। তাত গোটেই বিষয়ৰ প্ৰশ্ন কাকতসমূহ পোৱাই যায়, গতিকে আপোনালোকে এইকেইদিনৰ ভিতৰতে গৈ আনি ল'ব পাৰে। এতিয়া আহিছো কিতাপৰ কথালে। সকলোৱে ইউ পি এছ চি এ পি এছ চি বুলি কথা নাই, ইয়াত যিহেতু অপশ্যনেল বিষয়ত আমাৰ বস্তুবিলাক অকমান ষ্টেণ্ডাৰ্ড হ'ব লাগিব, গতিকে ইয়াত আমি ষ্টেণ্ডাৰ্ড বুক কিছুমান ল'বই লাগিব। গতিকে এনচিয়েণ্ট ইণ্ডিয়াৰ কাৰণে আৰ এছ শৰ্মা যিখন আছে সেইখন সকলোৱে লয়, গতিকে সেইখন আপোনালোকে ল'ব পাৰে। আৰু তাৰপিছত যিটো মেডিয়েবল ইণ্ডিয়া আছে তাৰ কাৰণে আপোনালোকে ল'ব পাৰে সতীশ চন্দ্ৰ, ফেমাছ কিতাপ হয় এই আৰ এছ শৰ্মা সতীশ চন্দ্ৰ ফেমাছ কিতাপ হয়, মানে যিসকল চিভিল ছাৰ্ভিচ এস্পাইৰেণ্ট হয় তেওঁলোকে এইকেইখন ল'ব পাৰে। মডাৰ্ণ হিষ্ট্ৰীৰ কাৰণে আপোনালোকে স্পেক্ট্ৰামৰ এখন আছে এ ব্ৰিফ হিষ্ট্ৰী অফ মডাৰ্ণ ইণ্ডিয়া, এই কিতাপখন ল'ব পাৰে। আৰু এখন আছে বিপাণ চন্দ্ৰ বুলি, হিষ্ট্ৰী অফ মডাৰ্ণ ইণ্ডিয়া। মই ভাবোঁ যে এইখন বিপাণ চন্দ্ৰতকৈ আপোনালোকে যদি স্পেক্ট্ৰাম ল'ব পাৰে এইখন অলপ বেছি মই ভাবোঁ লাভদায়ক হ'ব, কাৰণ ইয়াতে ভাষাটো সহজকে আছে আৰু লগতে ইয়াত অকমান ষ্ট্ৰাকচাৰটো মই ভাবো এইটো ক্ষেত্ৰত অকমান ষ্ট্ৰাকচাৰটো ইয়াত ভাল আছে, আপোনালোকে পঢ়িব সুবিধা পাব। লগতে এইখন কিতাপো বহুতে পঢ়ে, চিভিল ছাৰ্ভিচৰ কাৰণে এইখন কিতাপ বহুতে পঢ়ে। কিন্তু মই ইয়াত মোৰ ক্ষেত্ৰত মোৰ নিজৰ মন্তব্যটো মই এইখন বেছি মই প্ৰিফাৰ নকৰোঁ, মই এইখনহে বেছি প্ৰিফাৰ কৰিম। এইখন পঢ়ি মই ভাল পাইছো, এইখন মই পঢ়িছো কিন্তু মই গোটেইখন পঢ়া নাই। কিন্তু মই যিখিনি পঢ়িছো মই ইমান বেছি মানে ইণ্টাৰেষ্ট দিব নোৱাৰিলো এইখনত, কিন্তু মই এইখন পঢ়িছো, এইখন মই গোটেইখন পঢ়িছো। ইয়াৰে কিছুমান দৰকাৰী যিবোৰ দৰকাৰী আছে মই সেইবোৰ পঢ়িছো, একেবাৰে গোটেইকেইটা পৃষ্ঠা মই পঢ়া নাই। কিন্তু এইখন মই ভাবো যে অকমান আপোনালোকৰ কাৰণে যিসকল প্ৰথম প্ৰথম হিষ্ট্ৰী অপশ্যনেল হিচাপে ল'ব তেওঁলোকৰ কাৰণে এইখন কিতাপ মই ভাবো বেছি ভাল হ'ব, কিয়নো এইখনো চিভিল ছাৰ্ভিচৰ কাৰণে ইউ পি এছ চি এইখন লয়েই বহুতে, গতিকে এইখন আপোনালোকে ল'ব পাৰে। আৰু এইখন জি এছ আছে যদি তাৰ কাৰণে হেল্পফুল হ'ব। এতিয়া আহিছো দ্বিতীয় প্ৰশ্ন ৱৰ্ল্ড হিষ্ট্ৰী। হিষ্ট্ৰী অপশ্যনেলত আছাম হিষ্ট্ৰী নাথাকে, ইণ্ডিয়ান হিষ্ট্ৰী আৰু ৱৰ্ল্ড হিষ্ট্ৰী। এতিয়া দ্বিতীয় প্ৰশ্নৰ কাকত ৱৰ্ল্ড হিষ্ট্ৰীত আহিছো। ৱৰ্ল্ড হিষ্ট্ৰীত আপোনালোকে ল'ব পাৰে খুৰানা, কে এল খুৰানাৰ কিতাপখন, সেইখন কিতাপ খুব ভাল হয় চিভিল ছাৰ্ভিচৰ কাৰণে হয়। আৰু লগতে আছে এখন কৃষ্ণা ৰেড্ডি বুলি, কৃষ্ণা ৰেড্ডিখনো চিভিল ছাৰ্ভিচৰ কাৰণে হয় ৱৰ্ল্ড হিষ্ট্ৰী, এইখন আপোনালোকে ল'ব পাৰে। আৰু তাৰপিছত এখন অৰ্জুন দেৱৰ আছে হিষ্ট্ৰী অফ দ্য ৱৰ্ল্ড। মই ভাবোঁ যে এইখন কিতাপতকৈ আপোনালোকে কে এল খুৰানা আৰু কৃষ্ণা ৰেড্ডিৰ কিতাপ যদি লয় তেতিয়া বেছি লাভৱান হ'ব, কিয়নো মই এইখনতো মই ইমান এটা বেছি ইণ্টাৰেষ্ট দিব নোৱাৰিলো। মই পঢ়িছো, মই এইখন মোৰ হিষ্ট্ৰী অপশ্যনেল নাছিলে কিন্তু মই এনে পঢ়িছিলো, এনে লৈছিলো কিছুমান কিতাপ। মই এবাৰ ইউ পি এছ চি মই দিছিলো গতিকে সেই সময়ত মই এইখন কিতাপ লৈছিলো। গতিকে ৱৰ্ল্ড হিষ্ট্ৰীৰ কাৰণে কে এল খুৰানা, কৃষ্ণা ৰেড্ডি এইখন কিতাপ আপোনালোকে ল'ব পাৰে। বাকী আপোনালোকে লোৱাৰ আগত এবাৰ কণ্টেণ্টসমূহ চাই ল'ব। অনলাইন যেতিয়া আপোনালোকে কিনিব তেতিয়া আপোনালোকে কণ্টেণ্ট চাব যিহেতু নোৱাৰে ঠিক তেনেকৈ, সেইকাৰণে কে এল খুৰানা, কৃষ্ণা ৰেড্ডি এই দুখন বুক আপোনালোকে ল'ব পাৰে।
আৰু বাকী যদি আপোনালোকে আৰু কিবা এক্সট্ৰাকে ল'ব বিচাৰে তেন্তে নিশ্চয় আপোনালোকে বজাৰত আহি ল'লে বেছি মই ভাল বুলি ভাবো। আৰু যিসকলে স্নাতক কৰি আছে তেওঁলোকৰ ওচৰত হয়তো ইতিমধ্যে বহুকেইখন কিতাপ আছেই, গতিকে তেওঁলোকৰ কাৰণে এটা সুবিধা হয় যে তেওঁলোকে আৰু এক্সট্ৰাকে আহি কিতাপ কিনিব নালাগে, তেওঁলোকে যি পঢ়ি আছে তাৰ পৰাই বহু ক্ষেত্ৰত সহায় হৈ যায়। ইতিমধ্যে বেকগ্ৰাউণ্ড আছে তেওঁলোকৰ কাৰণে বৰ বেছি অসুবিধা নহয়, তেওঁলোকে জানেই কি কি কিতাপ লৈ পঢ়িব লাগে, সেইকাৰণে তেওঁলোকৰ কাৰণে বেছি অসুবিধাৰ সৃষ্টি নহয়। কিন্তু যিসকলৰ বেকগ্ৰাউণ্ড নাই, যিসকলে প্ৰথমবাৰৰ বাবে দিছে, তেওঁলোকৰ কাৰণে এই কিতাপকেইখন আপোনালোকে ল'ব পাৰে। সকলোৱে লয়, চিভিল ছাৰ্ভিচ বুলি কোৱাৰ লগে লগে এই কিতাপসমূহে আগত আহে, গতিকে এই ক্ষেত্ৰত আপোনালোকে এইকেইখন কিতাপ লৈ পঢ়িব পাৰে। এইখিনি আছিল আজিৰ ভিডিঅ'ত। আশা কৰিছো আপোনালোকক বহু ক্ষেত্ৰত মই সহায় কৰিব পাৰিছো, আৰু মই হিষ্ট্ৰী বুক লিষ্টটো আপোনালোকক দিলো, এই চিলেবাছটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলো, কিন্তু প্ৰশ্ন কাকতো মোৰ ওচৰত নাই, তাৰ বাবে ক্ষমা বিচাৰিছো। আপোনালোকে APSC অফিচৰ ফ্ৰণ্টত গৈ আপোনালোকে তাত কিনিব পাৰে। যিবিলাক বিষয় আছে সেই বিষয়েও মই কি কি বুক পঢ়িব লাগে আপোনালোকক মই আপোনালোকক জনাম যিখিনি পাৰো মই। আৰু যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লগতে মোক ছ'চিয়েল মিডিয়াত ফ'ল' কৰিব, প্ৰশ্ন থাকিলে আপোনালোকে মোক মেইল কৰিব। আপোনালোকে কেনেকুৱা ধৰণৰ ভিডিঅ' আগলৈকেও চাই থাকিব বিচাৰিছে তেন্তে নিশ্চয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো প্ৰেছ কৰিব, কিয়নো এইকেইদিন ইউটিউবত হয়তো ন'টিফিকেশ্যন আপোনালোকৰ ওচৰত যোৱা নাই, সেইকাৰণে আপোনালোকে যাতে বেল আইকনটো প্ৰেছ কৰি দিয়ে। আৰু আজিলৈ ইমানেই, নমস্কাৰ।